প্ৰাচীন কালৰে পৰা চাকিগছিক লৈ বহুতো বিশ্বাস প্ৰচলিত হৈ আহিছে এই চাকিগছিক লৈ পুৰাণেও বহুতো গুৰুত্বপূৰ্ণ ব্যাখ্যা আগবঢ়াইছে চাকি গছৰ দ্বাৰা আমি কেইবাটাও সংকেত লাভ কৰোঁ চাকি গছৰ উজ্জ্বলতা তীব্ৰ হোৱা বা চাকি গছ অলপতে নুমাই যোৱা বা তেল শেষ নোহোৱালৈকে চাকিগছি জ্বলি থকা এই ঘটনাবোৰৰ দ্বাৰা আমি কেইবাটাও সংকেত লাভ কৰোঁ তদুপৰি চাকিগছি আপুনি এটা বিশেষ দিশত ৰাখিছে আৰু হঠাতে যদি চাকি গছি নুমাই গৈছে বা কোনোবা এটা দিশত চাকি গছি জ্বলোৱাৰ ফলত দেৰিলৈকে জ্বলি আছে এনেবোৰ ঘটনাৰ দ্বাৰাও আমি শুভ বা অশুভ সংকেত লাভ কৰোঁ আপোনাৰ হাতলৈ ধন আহিব পাৰে নাইবা আপোনাৰ বহুত বেছি খৰচো হ'ব পাৰে অথবা কিবা শুভ বা অশুভ সংকেতো লাভ কৰিব পাৰে চাকি আমি ভগৱানৰ প্ৰতি শ্ৰদ্ধা ভক্তি নিবেদনৰ হেতু লগাওঁ চাকি লগোৱাৰ সময়ত আমি ঈশ্বৰৰ ওচৰত মনোকামনা ব্যক্ত কৰোঁ বা কাৰোবাৰ পুণ্যৰ স্মৃতিত আমি বন্তি প্ৰচলন কৰোঁ শাস্ত্ৰই চাকি জ্বলোৱাটো বহুত বেছি শুভ বুলি গণ্য কৰিছে আহক জানি লওঁ চাকি গছি জ্বলোৱাৰ নিয়ম আৰু চাকিগছিৰ পৰা লাভ কৰা শুভ আৰু অশুভ সংকেতৰ বিষয়ে হিন্দু ধৰ্মত শাস্ত্ৰ আৰু পুৰাণে চাকিগছিক বহুতো বেছি মান্যতা দিয়া দেখা গৈছে লগতে চাকি জ্বলোৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ নিয়মৰ বিষয়ে উল্লেখ কৰিছে শাস্ত্ৰই কৈছে চাকি জ্বলালে এজন মানুহক সেই চাকিৰ পোহৰে অন্ধকাৰৰ পৰা পোহৰলৈ লৈ যায় দৰিদ্ৰতা শেষ কৰি ঘৰখনলৈ সুখ সমৃদ্ধি আনে এই চাকি গছে কিন্তু চাকি জ্বলাওঁতে বহুতেই শাস্ত্ৰই আগবঢ়োৱা নিয়ম পালন নকৰে যাৰ বাবে চাকি জ্বলোৱাৰ শুভ ফল মানুহে লাভ নকৰে যদি আপুনি সঠিক বিধি অনুসৰি ঘৰ বা মন্দিৰত চাকি জ্বলায় তেন্তে আপুনি তাৰ পৰা বহুত শুভ পৰিণাম লাভ কৰিব পাৰিব এগছি চাকিয়ে আপোনাৰ জীৱনৰ নেতিবাচক বস্তু নোহোৱা কৰি পেলায় চাকিগছিয়ে আপোনাক অন্ধকাৰৰ পৰা পোহৰলৈ লৈ যায় ঘৰত চাকি জ্বলালে ঘৰৰ বাতাৱৰণত থকা নিগেটিভ শক্তি নোহোৱা কৰি পেলায় আৰু ঘৰখনৰ পৰিয়ালৰ মাজত শান্তি বৰ্তি থাকে অৰ্থাৎ চাকিগছক নিগেটিভ শক্তি নাশ কৰাৰ প্ৰতীক বুলি ধৰা হয় ঘৰখনৰ মন্দিৰত যাতে সদায় এগছি চাকি জ্বলাব পাৰে তাৰ চেষ্টা কৰিব তাৰ ফলত আপুনি বিভিন্ন প্ৰকাৰৰ লাভ দেখিবলৈ পাব পুৰাণে কৈছে সন্ধিয়া মন্দিৰত চাকি জ্বলালে দুখ দৰিদ্ৰতা নাশ হয় শাস্ত্ৰইও সন্ধিয়া সময়ৰ পূজাৰ বিষয়ে উল্লেখ কৰিছে সন্ধিয়া ঘৰত চাকি জ্বলালে নেতিবাচক শক্তিবোৰ সদায় দূৰত থাকে কোনো বেয়া শক্তিয়ে আপোনাৰ ঘৰত প্ৰৱেশ কৰিব নোৱাৰে যিখন ঘৰত এগছ চাকি নজ্বলে সেইখন ঘৰৰ মানুহে বিভিন্ন ধৰণৰ অশান্তিৰ সন্মুখীন হয় ঘৰৰ মূল মানুহজনে বহুত বেছি কষ্ট কৰাৰ পিছতো সফলতা লাভ নকৰে ঘৰলৈ বা হাতলৈ ধন অহাৰ পথ বন্ধ হয় আৰু খৰচৰ পৰিমাণ বাঢ়িবলৈ ধৰে যাৰ বাবে হতাশা নিৰাশা বৃদ্ধি পায় এই হতাশা নিৰাশা দূৰ কৰাৰ ক্ষেত্ৰত চাকি গছিয়ে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে চাকিয়ে ঘৰখনতো পোহৰাই তোলেই ইয়াৰ লগতে আপোনাৰ মনৰ অন্ধকাৰো দূৰ কৰে আজি আমি জানিম ঘৰত চাকি জ্বলোৱাৰ কিছু নিয়মৰ বিষয় লগতে আমি জানিম পূজা ঘৰত চাকি কেনেকৈ জ্বলাব লাগে কেনেকৈ চাকি গছ জ্বলালে নুমাই নাযায় কোন কোন দেৱী দেৱতাৰ মূৰ্তিৰ সন্মুখত চাকি জ্বলাব নালাগে এই সকলোবোৰ বিষয়ে আজি আপুনি জানিব পাৰিব আমাৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো আপুনি শেষলৈকে চাব নিয়মিত ৰূপত ঘৰত চাকি জ্বলালে ঘৰখনত সদায় পজিটিভিটি মানে পজিটিভ শক্তি সক্ৰিয় হৈ থাকে বাস্তুদোষ উৎপন্ন কৰা যি নিগেটিভ শক্তি আছে সেয়া নিশেষ হৈ যায় চাকিৰ ধোঁৱাই বাতাৱৰণত থকা সেই হানিকাৰক সূক্ষ্ম বীজাণু নষ্ট কৰি পেলাই যেতিয়াই চাকি গছ দেৱী দেৱতাৰ মূৰ্তিৰ সন্মুখত লগোৱা হয় সেই চাকি গছৰ পোহৰ দেৱী দেৱতাৰ মূৰ্তিত স্পৰ্শ কৰি ঘৰৰ চাৰিওফালে বিয়পি পৰে যাৰ ফলত ঘৰত থকা নিগেটিভিটি নাশ হয় যেতিয়া এইখিনি আমাৰ শৰীৰৰ ওপৰত পৰে তাৰ পৰা আমি বিভিন্ন প্ৰকাৰৰ লাভ পাবলৈ সক্ষম হওঁ এই জুতিৰ মাধ্যমেৰে আমি দেৱী দেৱতাৰ আশীৰ্বাদ লাভ কৰিবলৈ সক্ষম হওঁ আৰু শৰীৰত উৎপন্ন হোৱা সকলো ৰোগ ব্যাধি নাশ হৈ পৰে গাটো বেয়া লগা নিচিনা অনুভৱ কৰিব নিজকে ৰোগীয়া যেন অনুভৱ কৰিব বা আপোনাৰ মনত নিগেটিভ বিচাৰ অহা যেন ভাৱ হ'ব তেতিয়াই আপুনি পূজা ঘৰত গৈ দেৱী দেৱতাৰ মূৰ্তিৰ সন্মুখত এগচি চাকি জ্বলাওক যেতিয়া চাকি গছৰ পোহৰে দেৱী দেৱতাৰ মূৰ্তিত স্পৰ্শ কৰি সেয়া আপোনাৰ ফালে আহিব তেতিয়া আপোনাৰ মনৰ ভিতৰত থকা সকলো ধৰণৰ নিৰাশা নিগেটিভিটি নাশ কৰি পেলাব চাকি জ্বলোৱাৰ সৰ্বোত্তম সময় কি জানেনে চাকি জ্বলোৱাৰ সৰ্বোত্তম সময় হৈছে পুৱা পাঁচ বজাৰ পৰা দহ বজাৰ ভিতৰত আৰু সন্ধিয়া পাঁচ বজাৰ পৰা সাত বজাৰ ভিতৰত এইখিনি সময়ত চাকি জ্বলালে শুভ ফল লাভ কৰিব পাৰি বুলি কোৱা হয় সন্ধিয়া তুলসীৰ তলত চাকি জ্বলালে সকলো নিগেটিভ শক্তি নোহোৱা হয় ঘৰখনত নিগেটিভ শক্তিৰ প্ৰৱেশ কেতিয়াও কৰিব নোৱাৰে সেইবাবে ঘৰখনৰ বাহিৰত প্ৰতিদিনে সন্ধিয়া এগছি চাকি জ্বলাবই লাগে তেতিয়া আপুনি ইয়াৰ পৰা অধিক শুভল লাভ কৰিব পাৰিব ভগৱানৰ সন্মুখত দুই ধৰণৰ চাকি জ্বলে যদি আপুনি ভগৱানৰ সন্মুখৰ সোঁহাতখনৰ ফালে আছে তেন্তে ঘিৰ চাকি জ্বলাওক আৰু যদি আপুনি ভগৱানৰ বাওঁহাতখনৰ ফালে আছে তেতিয়া আপুনি তেলৰ চাকি জ্বলাওক তথাপি ঘিৰ চাকিকেই সৰ্বশ্ৰেষ্ঠ বুলি বিশ্বাস কৰা হয় চাকি জ্বলোৱাৰ পূৰ্বে এটা কথা আপুনি মন দিব যাতে চাকি গছ কেতিয়াও ভগা চিগা নহয় ভগৱানৰ সন্মুখত কেতিয়াও ভগা চিঙা চাকি জ্বলাব নালাগে এয়া অশুভ বুলি ধৰা হয় ভগৱানৰ সমৰ্পণ কৰিব হেতু ঘিৰ চাকি জ্বলোৱা হয় আৰু মনোকামনা পূৰণৰ বাবে তেলৰ চাকি জ্বলোৱা হয় সেইবাবে চাকি জ্বলাওঁতে এইবোৰ কথা বিশেষভাৱে ধ্যান দিয়া উচিত এটা কথা সদায় মনত ৰাখিব চাকি গছ জ্বলাওঁতে সদায় ভগৱানৰ নাম উচ্চাৰণ কৰি বা ভগৱানক স্মৰণ কৰিহে চাকি গছ জ্বলাব এটাই চাব চাকি গছ জ্বলাওঁতে যাতে বাৰে বাৰে নুমাই নাযায় জ্বলোৱা চাকি গছ হঠাতে নুমাই যোৱাটো কেতিয়াও শুভ বুলি ধৰা নহয় এনেকুৱা হ'লে আপুনি পূজাৰ সম্পূৰ্ণ ফল লাভ নকৰিবও পাৰে ঘিৰ চাকি জ্বলাবৰ বাবে শলিতাডাল বগা ল'ব আৰু তেলৰ চাকিৰ বাবে সদায় ৰঙা শলিতা সৰ্বশ্ৰেষ্ঠ বুলি কোৱা হৈছে সন্ধিয়া সময়ত ঘৰৰ সন্মুখত এগছ চাকি জ্বলিবই লাগে এই চাকি জ্বলিলে মা লক্ষ্মী প্ৰসন্ন হৈ আপোনাৰ ঘৰত প্ৰৱেশ কৰিব তদুপৰি সন্ধিয়া সময়ত দুৱাৰ দলিতে নৰসিংহ ভগৱানে হিৰণ্য কশীপুৰক বধ কৰিছিল নৰসিংহ ভগৱানক তুষ্ট কৰিবৰ বাবেও দুৱাৰমুখত এগছি চাকি জ্বলিবই লাগে যেতিয়া আপুনি চাকি গছ দুৱাৰমুখত বা আপোনাৰ ঘৰৰ সন্মুখত জ্বলাব কেতিয়াও মাটিত চাকিগছ থৈ নিদিব তাৰ ওপৰত দুটামান চাউল বা কিবা এক অন্য সামগ্ৰী থৈহে চাকিগছ তাত থ'ব তেনেকুৱা কৰিলে ধন সম্পত্তি বৃদ্ধি হয় খোৱাপানী বাচনৰ কাষত আপুনি ঘিৰ চাকি জ্বলালে ঘৰখনলৈ ধন সম্পত্তি আহে বুলি কোৱা হয় ধনৰ বৃদ্ধি হয় স্বাস্থ্য সম্বন্ধীয় সমস্যাও দূৰ হয় বুলি বিশ্বাস কৰা হয় কেতিয়াও এগছি চাকিৰ পৰা দ্বিতীয় গছ চাকি নজ্বলাব বহুতেই কি কৰে জুইশলাটো মাৰে কিন্তু কাঠিটো নুমাই যায় বাবেই ইগছ চাকিৰ পৰা সিগছ চাকি জ্বলাই দিয়ে তেনেকুৱা কেতিয়াও নকৰিব পৃথক পৃথককৈ জ্বলাব লাগে যদি ঘৰত ধন আপুনি সাঁচিব পৰা নাই হাতত আপোনাৰ ধন ৰোৱা নাই তেন্তে উত্তৰ দিশত জলৰ পাত্ৰত এগছ চাকি নিশ্চিতভাৱে লগাওক এনেকুৱা কৰিলে লক্ষ্মী স্থিৰ হয় আৰু অবাবত খৰচ নহয় বিভিন্ন দিশত চাকি জ্বলোৱাও যথেষ্ট শুভল আছে পূব দিশত চাকি জ্বলালে আৰোগ্য বৃদ্ধি হয় এনেকুৱা কৰিলে ঘৰৰ প্ৰতিজন সদস্যৰ আয়ুস দীঘলীয়া হয় অৰ্থাৎ দীৰ্ঘায়ু হয় আৰু ঘৰখনত ৰোগ ব্যাধিয়ে একো ক্ষতি কৰিব নোৱাৰে পশ্চিম দিশত চাকি জ্বলালে মানসিক সমস্যাৰ পৰা মুক্তি পোৱা যায় যদি পৰিয়ালৰ সদস্যৰ মানসিক চিন্তা মানসিক পীড়া আছে তেন্তে প্ৰতিদিনেই এগছকৈ চাকি জ্বলাওক উত্তৰ দিশত চাকি জ্বলালে ঘৰত উৎপন্ন হোৱা সমস্যাৰ সৃষ্টি হয় কাৰণ উত্তৰ দিশ ধনৰ দেৱতা কোবেৰৰ দিশ গতিকে উত্তৰ দিশত চাকি জ্বলালে মানুহৰ আৰ্থিক স্থিতি মজবুত হয় দক্ষিণ দিশত চাকি জ্বলোৱাৰো এক তাৎপৰ্য আছে দক্ষিণ দিশ মৃত্যুৰ দিশ যেতিয়া কোনো লোকৰ মৃত্যু হয় তেতিয়া দক্ষিণ দিশত চাকি জ্বলোৱা হয় এতিয়া জানো আহক চাকি গছৰ সৈতে জড়িত সংকেতৰ বিষয়ে যদি আপুনি চাকি গছ পূব দিশত ৰাখিছে আৰু চাকিৰ শলিতাৰ যদি তীব্ৰতা বাঢ়িবলৈ ধৰিছে তেন্তে এয়া খুবেই ভাল সংকেত কোনো ৰোগ বা ব্যাধি বা দীঘলীয়া সময়ৰ পৰা চলি থকা বেমাৰৰ পৰা আপুনি মুক্তি পোৱা এয়া সংকেত অৰ্থাৎ এতিয়াৰে পৰা আপুনি নিজৰ খুব ভাল যতন লোৱাৰ সংকেত এয়া কিন্তু এই দিশতে যদি চাকি জ্বলাওঁতে নুমাই গৈছে তেন্তে আপোনাৰ স্বাস্থ্য সম্বন্ধীয় সমস্যা আহিব পাৰে আৰু কিবা কামত আপুনি ব্যৰ্থ হ'ব পাৰে যদি আপুনি উত্তৰ দিশত চাকি জ্বলায় আৰু চাকি গছৰ যদি তীব্ৰতা বৃদ্ধি পায় তেন্তে এয়াও যথেষ্ট ভাল সংকেত এয়া ধন লাভৰ সংকেত বুলি কোৱা হৈছে কাৰণ এই দিশত লগোৱা চাকি তেল শেষ হোৱালৈকে যদি জ্বলি থাকে তেন্তে আপুনি বেপাৰ বাণিজ্য ব্যৱসায়ত উন্নতি কৰিব পাৰিব দক্ষিণ দিশত জ্বলি থকা চাকি গছ যদি হঠাতে নুমাই যায় তেন্তে এয়া খুবেই অশুভ সংকেত বুলি কোৱা হয় যদি এই দিশত চাকি ৰাখিলে চাকি গছৰ তীব্ৰতা বৃদ্ধি পায় তেন্তে আপুনি বুজিব লাগিব আপোনাৰ পূৰ্বজ আপোনাৰ প্ৰতি অত্যন্ত প্ৰসন্ন তেওঁলোকৰ আশীৰ্বাদ আপোনাৰ ওপৰত সদায় আছে যদি পশ্চিম দিশত ৰখা চাকি গছৰ তীব্ৰতা বৃদ্ধি পায় তেন্তে আপুনি মানসিক চিন্তাৰ পৰা বাচি থাকিব পাৰিব এই সংকেতে বুজাই আপোনাৰ মানসিক চিন্তা শেষ হ'বলৈ গৈ আছে তেল শেষ নোহোৱালৈকে জ্বলি থকা চাকি গছে আপোনাৰ মানসিক শক্তি ঘূৰাই অনাৰ প্ৰদান কৰে চাকি গছৰ সৈতে এনে সংকেত জড়িত হৈ আছে এই সংকেতবোৰেই আমাক বুজাই দিয়ে ভৱিষ্যতে আমাৰ লগত হ'ব লগা ঘটনাৰ বিষয়ে যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ